মোৰ দেউতাৰ মৃত্যুত মুখাগ্নি কৰিবলৈ নিদিলে। জুইকুৰাই এতিয়াও মোক দহি আছে। মোৰ দেউতাৰ মৃত্যুত যিটো মুখাগ্নি কৰিবলৈ নিদিয়ে সেই জুইকুৰাই মোক দহি আছে। মুখা খোল খাইছে আধুনিক সমাজৰ একাংশৰ। ন বছৰে এঘৰীয়া এটা পৰিয়াল, চাবুৱাৰ চেতিয়া গাঁৱত সামাজিক সংকীৰ্ণতা, ৰাজ্যত পুনৰ জাতিভেদৰ ভয়াৱহ ৰূপ। এইবাৰ ডিব্ৰুগড় জিলাৰ চাবুৱাত একাংশ মানুহৰূপী অমানুহৰ ধৰ্মীয় গোড়ামীৰ বলি এটা নিৰ্দোষী পৰিয়াল। কৰ্পত্য সম্প্ৰদায়ৰ যুৱতীক বিয়া কৰোৱাৰ বাবে এঘৰীয়া। 2013 চনতেই চাবুৱাৰ চেতিয়া গাঁৱৰ মটক সম্প্ৰদায়ৰ যুৱক হীৰকজ্যোতি ফুকনে বিয়া কৰাইছিল কৰ্পত্য সম্প্ৰদায়ৰ যুৱতীক। শিক্ষিত সমাজখনৰ দৃষ্টিত সেয়াই আছিল যেন এটা ডাঙৰ অপৰাধ, যাৰ বাবে নটা বছৰে এঘৰীয়া কৰি ৰাখিলে হীৰকজ্যোতি ফুকনৰ পৰিয়ালক। বিবাহ কৰিছোঁ এগৰাকী কৈৱৰ্ত সম্প্ৰদায়ৰ ছোৱালী, সেই গতিকে মোক আজি সমাজে দহ বছৰ দিন ধৰি 2013 চনৰ পৰা এঘৰীয়া কৰি ৰাখিছে মোৰ ঘৰখনকো লগতে। হীৰকজ্যোতি ফুকনৰ ককাকৰ মৃত্যুৰ সময়তো মুখাগ্নি কৰিবলৈ নিদিয়াৰ অভিযোগ সমাজৰ বিৰুদ্ধে, আনকি পৰিয়ালটোৰ মাংগলিক কাম কাজতো সমাজখনে অংশগ্ৰহণ নকৰাৰ অভিযোগ। মোৰ ককা দেউতাৰ ঢুকুৱাত মোৰ দেউতাক শৱদেহটো মুখাগ্নি কৰিবলৈও নিদিলে সেইখন সমাজে। আমাৰ খোৱা নাই এতিয়া 2013 চনৰ পৰাই খোৱা নাই। ধৰক এনেকুৱা হয় আমাৰ অস্পৃশ্যতাবাদটো এনেকুৱা ধৰণক লাগে, এইবিলাকতো হ'ব নালাগে, এইটো এখন মানে সুস্থ সমাজৰ লক্ষণ নহয়। চেতিয়া গাঁৱত কোনে বিয়পাইছে এই জাতিভেদ? আঁৰত আছে এজন শিক্ষক, এই অভিযোগ পৰিয়ালটোৰ। সন্ধিয়া মদৰ দোকানত আড্ডা মাৰে, মই খোলাকৈ কৈছোঁ, মদৰ দোকানত আড্ডা মাৰে, বিয়েৰে খায়, মদ খায়, এজন শিক্ষক আছে, তাৰ নাম চেংদোৱা হাইস্কুলৰ শান্তনু চেতিয়া, তেওঁৰ হাতৰ আখৰ আইনে পৰীক্ষা কৰক, তেওঁ হাতৰ আখৰ, শিক্ষকৰ হাত কঁপিব লাগে, এনে মানে বিভেদমূলক বাক্য লিখিবলৈ তেওঁ হাত কঁপিব লাগে, সেইজন শিক্ষকে সমাজত কি শিক্ষা দিব? যাৰ বাবে প্ৰতিদিনে মানসিক অশান্তিত দিন কটাবলগীয়া হৈছে ভুক্তভোগী পৰিয়ালটো। অৱশেষত উপায়ন্তৰ হৈ সংবাদমেলৰ জৰিয়তে উচিত বিচাৰৰ দাবী পৰিয়ালটোৰ। অসমীয়া সমাজক জাতিভেদৰ সংকীৰ্ণতাৰ পৰা মুক্ত কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰীকো। মন্ত্ৰী মহোদয়ৰ জৰিয়তে, অসমৰ মুখ্যমন্ত্ৰী মহোদয়ৰ জৰিয়তে তেনে শিক্ষকক উচিত ব্যৱস্থালৈ মানে ব্যৱস্থা ল'ব লাগে বুলি মই অনুৰোধ জনাইছোঁ। এতিয়া প্ৰশ্ন হয়, আধুনিক সমাজত বাস কৰা আধুনিক মানুহৰ মনৰ পৰা কেতিয়া আঁতৰিব এনে সংকীৰ্ণ মনোভাৱ? চাবুৱাৰ পৰা জ্যোতিকা ফুকন, ৰিপোৰ্ট, প্ৰাগ নিউজ।